ৰঙা বিলাহীয়ে কপাল ফুলালে কৃষকৰ। বিলাহী বিক্ৰী কৰি টুকাৰাম ৩০ দিনতে কোটিপতিৰ গৰাকী হ'ল। দেশত বিলাহীৰ আকাশলংঘী মূল্যবৃদ্ধিয়ে সাধাৰণ জনতাক জলাকলা খুৱাইছে যদিও বিলাহীৰ মূল্যবৃদ্ধি আশীৰ্বাদ স্বৰূপ হ'ল এজন কৃষকৰ বাবে। মহাৰাষ্ট্ৰৰ কৃষক টুকাৰাম গাইকৰৰ পৰিয়াল এতিয়া কোটিপতি। বিলাহীৰ মূল্যবৃদ্ধিয়ে আপোনাৰ পকেট উদং কৰিছে যদিও কৃষক টুকাৰামে পৰিস্থিতিৰ লাভ উঠাই বজাৰত বিলাহী বেছি হৈ গ'ল কোটিপতি। শুনিবলৈ আচোহা যেন লাগিলেও এয়াই সত্য। টুকাৰামৰ ঘৰ মহাৰাষ্ট্ৰৰ পুনেৰ পাঁচঘৰ গাঁৱত। টুকাৰামৰ কৃষিভূমিত সোণ হৈ জিলিকিল প্ৰতিজোপা বিলাহীৰ গছ। প্ৰায় ১২ একৰ ভূমিত বিলাহী খেতি কৰিছিল টুকাৰামে। বিগত এমাহত প্ৰতিদিনে প্ৰায় ১৮ লাখকৈ উপাৰ্জন কৰিছিল টুকাৰামে। প্ৰতি ২০ কিলোগ্ৰাম বিলাহীৰ বিনিময়ত বজাৰত সৰ্বাধিক ২৫০০ টকা লাভ কৰিছিল টুকাৰামে। বজাৰত বিলাহীৰ আকাশলংঘী মূল্যবৃদ্ধিৰ সময়তে যেন টুকাৰামে বছৰজোৰা কষ্টৰ ফল পালে। উল্লেখ্য যে গাইকৰৰ বিলাহী খেতিয়ে অঞ্চলৰ প্ৰায় ১০০গৰাকী মহিলাক উপাৰ্জনৰ পথ দেখুৱাইছে আৰু এক আদৰ্শ হৈ পৰিছে ১০০০জন কৃষকৰ বাবে। ৰঙা বিলাহীয়ে কপাল ফুলালে কৃষকৰ। বিলাহী বিক্ৰী কৰি টুকাৰাম ৩০ দিনতে কোটিপতিৰ গৰাকী হ'ল। দেশত বিলাহীৰ আকাশলংঘী মূল্যবৃদ্ধিয়ে সাধাৰণ জনতাক জলাকলা খুৱাইছে যদিও বিলাহীৰ মূল্যবৃদ্ধি আশীৰ্বাদ স্বৰূপ হ'ল এজন কৃষকৰ বাবে। মহাৰাষ্ট্ৰৰ কৃষক টুকাৰাম গাইকৰৰ পৰিয়াল এতিয়া কোটিপতি। বিলাহীৰ মূল্যবৃদ্ধিয়ে আপোনাৰ পকেট উদং কৰিছে যদিও কৃষক টুকাৰামে পৰিস্থিতিৰ লাভ উঠাই বজাৰত বিলাহী বেছি হৈ গ'ল কোটিপতি। শুনিবলৈ আচোহা যেন লাগিলেও এয়াই সত্য। টুকাৰামৰ ঘৰ মহাৰাষ্ট্ৰৰ পুনেৰ পাঁচঘৰ গাঁৱত। টুকাৰামৰ কৃষিভূমিত সোণ হৈ জিলিকিল প্ৰতিজোপা বিলাহীৰ গছ। প্ৰায় ১২ একৰ ভূমিত বিলাহী খেতি কৰিছিল টুকাৰামে। বিগত এমাহত প্ৰতিদিনে প্ৰায় ১৮ লাখকৈ উপাৰ্জন কৰিছিল টুকাৰামে। প্ৰতি ২০ কিলোগ্ৰাম বিলাহীৰ বিনিময়ত বজাৰত সৰ্বাধিক ২৫০০ টকা লাভ কৰিছিল টুকাৰামে। বজাৰত বিলাহীৰ আকাশলংঘী মূল্যবৃদ্ধিৰ সময়তে যেন টুকাৰামে বছৰজোৰা কষ্টৰ ফল পালে। উল্লেখ্য যে গাইকৰৰ বিলাহী খেতিয়ে অঞ্চলৰ প্ৰায় ১০০গৰাকী মহিলাক উপাৰ্জনৰ পথ দেখুৱাইছে আৰু এক আদৰ্শ হৈ পৰিছে ১০০০জন কৃষকৰ বাবে। ৰঙা বিলাহীয়ে কপাল ফুলালে কৃষকৰ। বিলাহী বিক্ৰী কৰি টুকাৰাম ৩০ দিনতে কোটিপতিৰ গৰাকী হ'ল। দেশত বিলাহীৰ আকাশলংঘী মূল্যবৃদ্ধিয়ে সাধাৰণ জনতাক জলাকলা খুৱাইছে যদিও বিলাহীৰ মূল্যবৃদ্ধি আশীৰ্বাদ স্বৰূপ হ'ল এজন কৃষকৰ বাবে। মহাৰাষ্ট্ৰৰ কৃষক টুকাৰাম গাইকৰৰ পৰিয়াল এতিয়া কোটিপতি। বিলাহীৰ মূল্যবৃদ্ধিয়ে আপোনাৰ পকেট উদং কৰিছে যদিও কৃষক টুকাৰামে পৰিস্থিতিৰ লাভ উঠাই বজাৰত বিলাহী বেছি হৈ গ'ল কোটিপতি। শুনিবলৈ আচোহা যেন লাগিলেও এয়াই সত্য। টুকাৰামৰ ঘৰ মহাৰাষ্ট্ৰৰ পুনেৰ পাঁচঘৰ গাঁৱত। টুকাৰামৰ কৃষিভূমিত সোণ হৈ জিলিকিল প্ৰতিজোপা বিলাহীৰ গছ। প্ৰায় ১২ একৰ ভূমিত বিলাহী খেতি কৰিছিল টুকাৰামে। বিগত এমাহত প্ৰতিদিনে প্ৰায় ১৮ লাখকৈ উপাৰ্জন কৰিছিল টুকাৰামে। প্ৰতি ২০ কিলোগ্ৰাম বিলাহীৰ বিনিময়ত বজাৰত সৰ্বাধিক ২৫০০ টকা লাভ কৰিছিল টুকাৰামে। বজাৰত বিলাহীৰ আকাশলংঘী মূল্যবৃদ্ধিৰ সময়তে যেন টুকাৰামে বছৰজোৰা কষ্টৰ ফল পালে। উল্লেখ্য যে গাইকৰৰ বিলাহী খেতিয়ে অঞ্চলৰ প্ৰায় ১০০গৰাকী মহিলাক উপাৰ্জনৰ পথ দেখুৱাইছে আৰু এক আদৰ্শ হৈ পৰিছে ১০০০জন কৃষকৰ বাবে।